আবেলির রামধেনু কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট মাখনেরে ভরা নিমখিয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেস্ট অব ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গডফ্রিজ এক্সপার্ট অরিজিনাল। প্ৰীতিহঁতৰ কিবা সম্ভেদ পাইছা নেকি? তোমাৰ বিয়াৰ যা যোগাৰ ঠিকে চলি আছে? ঠিকে চলিছে, তুমি কিন্তু সোনকালে ভাল হ'ব লাগিব। এৰা, তোমালোকৰ বিয়াত ফূৰ্তি কৰিম বুলি ভাবিলো, সমস্যাবিলাকে লগেই নেৰা হ'ল। এইটো মই তোক দেখুৱাবলৈ আনিছো, আজি এইটো দেখুৱাই ঘূৰি যাম বুলি নাভাবিবি। শেখা যদি মোৰ নহয় তেনেহলে আন কাৰোৰে হ'বলৈ মই নিদিওঁ। আসলতে মোৰ একো হোৱাই নাছিল, মিছামিছি ডক্টৰ ওচৰলৈ লৈ গ'লা। একো নাই, আচলতে আপুনি প্ৰয়োজনতকৈ বেছি চিন্তা কৰাৰ বাবেহে তেনেকুৱা হৈছিল। এতিয়াৰ পৰা আৰু চিন্তা নকৰোঁ দিয়া। মাত্ৰ সি কি হ'ব, আমি খা খবৰ লৈ আছোঁ, কিবা এটা খবৰ আমি পাম, তুমি সেইবোৰ টেনশ্যন ল'ব নালাগে। তোমাৰ কথাটো শুনি মই বিৰাট ভয় খালোঁ জানানে, এওঁ ফোন কৰাৰ বাবেহে তোমাৰ খবৰটো পালোঁ। তোমালোকক মিছামিছি কষ্ট দিয়াহে হৈছে, আগত আকৌ বিয়াখন কিমান যে কাম আছে চাগে। বিয়াখনক লৈ চিন্তা কৰিবলৈ আমাতকৈ দেখোন তুমিয়ে বেছি সময় উলিয়াইছা। আরে, সময় নুলিয়ালে কেনেকে হ'ব? ৰ'বাচোন, মোৰ ইমান একো হোৱা নাই নহয়, আৰু ইমান সৰু প্ৰব্লেম এটাতে তোমালোকে ইমান হুলস্থুল কৰিছা। ৰেখা বা আহিলা? আহিলোঁ। নয়না, তোমালোকক মিছাতে ইমান আমনি দিছোঁ। বলক, এতিয়া ভিতৰলৈ বলক। তোমালোকে কথা পাতা নহ'লে। নালাগে, বলা। তোমালোকে মিছাতে ইমান টেনশ্যন লৈ আছা। বা আপুনি কিন্তু এতিয়া অলপ ভালকৈ ৰেষ্ট লওক। যা, তই অকণমান জিৰাই লগৈ, বৰ বেছি চিন্তা কৰি নাথাকিবি। অ, আপুনিও বেছি টেনশ্যন লৈ নাথাকিব আণ্টি। নাই অ, মইনো কি চিন্তা কৰিম, যি হয় হ'ব, ভগৱানে যি দিয়ে তাকেই আচল পাতি ল'ব লাগিব। মা, এতিয়া সেইবিলাক কথা পাতি নাথাকিবাচোন, প্ৰকাশ বাহিৰতে ৰৈ আছে, মই এতিয়া ৰেষ্ট লৈ থাকিলে নহ'ব। সিহঁতৰো সন্ধান পোৱা নাই, মোৰ মনটো কেনেকুৱা লাগিছে মইহে বুজি পাইছোঁ। বা, সেইবোৰ চিন্তা এতিয়া আপুনি আমালৈ এৰকচোন। এতিয়া সেইবোৰ বাদ দিয়া, তুমি অকণমান ৰেষ্ট কৰা। অ ৰেখা, তুমি অকণমান ৰেষ্ট লোৱা, ডক্টৰেও কৈ পঠাইছে নহয়। তোমালোকৰ পৰা নহ'ব আৰু। বলক বা, আহ এতিয়া। তোমালোক অকণমান ইয়াতে বহাচোন। ঠিক আছে। তুমি হস্পিটেললৈ গৈছিলা? আকাশ দাই ফোন কৰাৰ পিছতে মই হস্পিটেললৈ গ'লোঁ। প্ৰাৰ্থনা, তোমাক কথা এটা সোধোনে? অঁ, সোধা। ৰেখাৰতো বিয়াৰ বয়স হৈছে, মানে ভনীয়েক বিয়া হৈ গ'ল, কিন্তু তাই সেইবোৰ মই নাজানো, কিন্তু মই এটা কথাই জানো, ৰেখাবাৰ মনত বহুত দুখ আছে, আৰু তেওঁৰ অসুখ হোৱা কাৰণ সেইটোৱে, আৰু আন বেলেগ কাৰণো আছে। তোমালোকৰ ঘৰখনৰ লগত চাগে তেওঁলোকৰ সম্পৰ্ক খুব ভাল ন? খুবেই ভাল, দাদাই তেওঁক মানে তেওঁলোকক খুবেই ভাল পায়। জানা, পিকনিকত লগ পোৱাৰ দিনাৰ পৰা ৰেখাক মোৰো খুব ভাল লাগে। বাৰু, তুমি বহাচোন, মই ৰেখাবাক এবাৰ চাই আহোঁ। ঠিক আছে।
কি হল, কি চিন্তা করে আছ? নাই, এনেকুৱা এটা সিচুয়েশনত তোক কথা কিছু কওঁ নকওঁ তাকেই ভাবিছো। কি হল কচোন, ডাক্তরে রেখার রিপোর্টত কিবা খেলিমেলি পাইছে নেকি? সেই রিপোর্টটো এতিয়াও অহা নাই, কথাটো বেলেগ। মই অন্য এটা কারণতহে চিন্তাত পড়ছো। কি কথা? হস্পিটালের ওসর পাইচারি করে থাকুতে মই জেমসক পাইছিল। কি, সে তো কি কলে? তুই কথাটা পুলিশক জানালি নাই? মই বিক্রমক ফোনত জানাইছো। আমি তাক বুঝাই একো লাভ নাই, বুঝছ? হ্যাঁ, মই তো তোক কইছিলুয়ে, তয়হে। মই পিছে সি বুঝি পাব বলে ভাবিছিল। সে তো কলে কি? সি মোক ফলো করেছিল, তার সন্দেহ। রেখায় তাক সেই কারণে ভাল নাপায় কারণ রেখায় মোক ভাল পায়। রেখা যদি মোর নহয় তেনেহলে আন কারোরে হবলে মই নিদিও। তই, তোর কারণে রেখায় মোক ভাল নাপায়, তই তাইক ভাল পাবি, মোর পৰা আঁতৰাই লৈ যাবি, সেইটো মই কেতিয়াও সহ্য কৰিব নোৱাৰো। মই তোক শেষ কৰি পেলাম। তোরে প্রেম থাকা কলি জাতো গুলিয়ে গুলিয়ে মই ফা ফা করে পেলাম। তার মানে জেমসে এতিয়া রেখাক যিকোনো মুহূর্তে অ্যাটাক করিব পারে? এই মুহূর্তত রেখা কেবুর কথা কবলৈ মোৰ প্ৰবলেম হৈছে। কিন্তু আমি সাবধান হবই লাগিব। আমি পুলিশক জেমসক ধরাত সহায় করবই লাগিব, নহলে যিকোনো মুহূর্তত যিকোনো সিচুয়েশন হব পাৰে। তাকেই তো, মোৰ বুধেৰে সি আকৌ দেবানন্দ কাকতির লগ লাগিছে। দেবানন্দ কাকতি আর রাজর লাজ নহল। মোৰ মনলৈ এটা বেলেগ প্ল্যান আহিছে। কি প্ল্যান? তই বাটৰ ভিক্ষাৰী আছিলি আৰু এতিয়া ডাঙৰ ডাঙৰ কথা কব পাৰ নে? হা, মোৰ দেউতাক হত্যা কৰিছ। নয়নাৰ মাক আৰু মোমায়েক আহিব খুজিছে। তই ঘৰত থাকিবি নেকি সুধিছিল, মই থাকিবি বুলি কৈছো। ভাল খবৰ, শুভকে মত দেৰি কৰিব নাপায়। তেনেকুৱা এটা সিচুয়েশ্যনত আমিয়ে আসলতে তেওঁলোকৰ তালে যোৱাটো কেনসেল কৰিছিলোঁ। এতিয়া তোমালোকৰ খবৰটো পাই তেওঁলোক নিজে আহিব খুজিছে। মই থাকিব নোৱাৰিম বুলি কবা? আরে, তেনেকৈ কলে তেওঁলোকক অপমান কৰা নিচিনা নহব জানো? তোর ফোনি যাই শুনবে। তহতর ঘর বরবাদ করেছে বে। বাহ, মুড দেখাইছে এই শালা কুত্তা। তুই মোর ভন্টির লাইফটু বরবাদ করে দিলি আর এতিয়া টাইর গাড়িখন লৈ বিন্দাস ঘুরি আছো। হ্যাঁ, ময়ো তো এখন ঘর ভাবে কাম নকরাকৈ থাকা নাই। চুপ, তোক মই বহুত সহ্য করিলু, তুই মোর মোর ভন্টির লাইফটু বরবাদ করে দিলি, বুঝিস কি নাই? হয় নাকি? যদি তই ইমানেই ভাল হয় তেনেহলে তোর ভনিয়ে তোর ঘর পর কিয় ওলাই গ? কয় কি বে,
তই বাটৰ ভিক্ষাৰী আছিলি আৰু এতিয়া ডাঙৰ ডাঙৰ কথা ক'ব পাৰ নে হা? মোৰ দেউতাক হত্যা কৰিছ। দাদা, stop it! এনেকে অভদ্র দৰে কাজিয়া কৰিবলৈ তহঁতে লাজ নাপাৱ? তই মনে মনে থাক, ই তোৰ লাইফটো বৰবাদ কৰি দিলে। চুপ, মোৰ লাইফ মোৰ কথা, তাৰ মাজত তহঁত দুখুমাবি, আঁতৰি যা। তই এতিয়াও ইয়াক বুজি পোৱা নাই? মোক আৰু বুজাবলৈ নাহিবি, এটা কথা মনত ৰাখিবি, তহঁতৰ লগত মোৰ আৰু কোনো সম্পৰ্ক নাই। আৰে তই মোৰ, মই তোৰ ভণ্টি নহওঁ। ইয়াতকৈ বেছি বেয়ালৈ যাবলৈ মোক বাধ্য নকৰিবি। চাহ একাপ খাব নেকি? নহয়, নাখাওঁ। মোৰহে আজি কিবা মনটো ভাল লাগি থকা নাই। মোৰো মনটো কিবা কিবি লাগি আছে। ঘৰখনকনো ইমান আহুকালে হেঁচা মাৰি ধৰিব লাগেনে? এই নহয়, আমাৰ এই যে সিহঁতৰ ঘৰখনৰ লগত এনেকৈ লাগি আছে, এই কথাটোত নয়নাই বাৰু কিবা সন্দেহ কৰিব নেকি? সেইবুলি সি সহায় নকৰিলে জানো হ'ব? এৰা, চকুৰ আগতে সকলোবোৰ দেখি থাকি কেনেকৈনো সি সহ্য কৰে বাৰু? তাতে মানুহঘৰ কিমান ভাল আমি সকলোৱে জানোৱেই। হেৰি, ৰেখাৰ বাৰু কিবা ডাঙৰ বেমাৰৰ লক্ষণ নেকি? ধেত, তেনেকৈ কিয় কৈছা? উঠি অহা ছোৱালী, মোৰ মতে কালিলৈ ৰিপৰ্টটো আহক, তাৰপাছত দৰকাৰ হ'লে তাইক বাহিৰলৈ নিয়াৰ ব্যৱস্থা কৰিব লাগিব। ছোৱালীজনী কিবা চিন্তাই খুলি খুলি খাইছে, বুজিছে? এইখিনি সময়ত অৱশ্যে ভায়েকটো লগত থকা হ'লে বৰ ভাল আছিল হে। হয় দিয়ক, প্ৰকাশৰতো নিজৰ অৱস্থাই বেয়া। এৰা, বাৰু দেখা যাওকচোন কি কৰিব পৰা যায়। ৰেখা, ক'ৰবালৈ যোৱা? কিয়, কাম অলপ আছিল আৰু উকিলজনীও ফোন কৰিছিল, তেওঁকো লগ কৰিব লাগিব। ৰবা, তুমি এনেকৈ অকলে বাহিৰলৈ যাব নালাগে, ময়ো লগত যাম। কিয়, মোৰতো একো অসুবিধা হোৱা নাই? কথাটো বুজিবলৈ চেষ্টা কৰা ৰেখা, জেমছ আগতকৈ অধিক ভয়াৱহ হৈ উঠিছে। তুমি এনেকৈ বাহিৰলৈ অকলে গ'লে কথা চিন্তা কৰিবলৈ বাদ দিয়া, আৰু তুমি লগত গ'লে মই অসুবিধাহে পাওঁ। ক'ৰবালৈ যোৱা ৰেখা? অঁ আণ্টি, কাম অলপ আছিল। শুনচোন, নয়নাৰ মাক আৰু মোমায়েক আহিব খুজিছে, তই ঘৰত থাকিবি নেকি সুধিছিল, মই থাকিবি বুলি কৈছোঁ। ভাল খবৰ, শুভকামত দেৰি কৰিব নাপায়। তেনেকুৱা এটা ছিটুৱেশ্যনত আমিয়ে আচলতে তেওঁলোকৰ তালৈ যোৱাটো কেঞ্চেল কৰিছিলোঁ। এতিয়া তোমালোকৰ খবৰটো পাই তেওঁলোক নিজেই আহিব খুজিছে। মই থাকিব নোৱাৰিম বুলি ক'বা? আৰে, তেনেকৈ ক'লে তেওঁলোকক অপমান কৰাৰ নিচিনা নহ'ব জানো? বাৰু আণ্টি, মোৰ দেৰি হৈছে, মই ৰেডি হওঁ। তইনো কিয় থাকিব নোৱাৰ? তুমি নুবুজিবা মা কি সিচুয়েশন হৈ আছে।
মোৰ আপোনাৰ সৈতে কিছুমান হিচাপ নিকাচ সম্পূৰ্ণ কৰিব লগা আছে। দীপন, তোমাৰ লগতো মোৰ অলপ হিচাপ নিকাচ বাকী আছে। কালি ৰাজে মোৰ গাত হাত তুলিছে। সি মোক কৈছে সেইকাৰণে মই তোমাক ফোন কৰি মাতি পঠিয়াম। চোৱা ৰেখা, এই কেছটোত মই নিজেও যথেষ্ট গুৰুত্ব দিছোঁ। চাওক, আপোনাক আমি যথেষ্ট ফিজ দিব পৰা নাই, কিন্তু মই কথা দিছোঁ, মই আৰু খুৰা অলপতে গাঁৱলৈ গৈ গাঁৱৰ মাটিখিনি বিক্ৰী কৰি টকা আনিবলৈ যোৱাৰ কথা। আৰু আপুনিতো জানে, তাৰ বাবেও যথেষ্ট লিখা পঢ়া আৰু ফৰ্মেলিটিজৰ দৰকাৰ। টকা পইচা তোমালোকে মোক এটকাও দিব নালাগে, তাৰ ব্যৱস্থা হৈ গৈছে। ব্যৱস্থা হৈ গৈছে? মাত্ৰ প্ৰয়োজন নহ'লে তোমালোকক কথাখিনি ক'বলৈ মানা কৰিছে, কিন্তু মোৰ বোধেৰে ইয়াত লুকুৱাবলগীয়া একো কথা নাই। কিন্তু ব্যৱস্থা কৰিলে কোনে? বিখ্যাত বিজনেছ ৱুমেন তনয়া। তনয়া? তেওঁ ক'বলৈ কৈছে যে দীপন বৰুৱাৰ সৈতে তেওঁৰ কোনো সম্পৰ্ক নাই। আচ্ছা, মোৰ কেছৰ টাইম হৈছে, মই আহোঁ। মাত্ৰ তুমি মই কোৱা মতে এভিডেন্স ৰেডি কৰা। অ'কে, আছে। আপুনি এই জেমছ বোলাটোক এতিয়াও বিশ্বাসত লৈ আছে কিয়? আৰু সি ৰেখাৰ প্ৰেমত পাগল, কেনেবাকৈ উল্টা মাৰি দিলে সকলো শেষ। ঠিক কৈছে আপুনি, সি পাগল, ৰেখাৰ প্ৰেমত পাগল। এতিয়া তাক আৰু অলপ বেছি পাগল কৰি তাৰ হতুৱাই ৰেখাক খতম কৰি দিব লাগিব। কিন্তু সেইটো জানো সম্ভৱ? প্ৰেমত হতাশ হোৱা মানুহ বহুত তললৈ নামিব পাৰে, জানেই নহয়, লোহাইহে লোহা কাটিব পাৰে। কিন্তু মনত ৰাখিব, এই জেমছ থকালৈকে আমাৰ কাৰো শান্তি নহ'ব। তাৰ ব্যৱস্থাও মই কৰিম, মানে কৰি থৈছোঁ। মোৰ আপোনাৰ সৈতে কিছুমান হিচাপ নিকাচ সম্পূৰ্ণ কৰিব লগা আছে। দীপন, তোমাৰ লগতো মোৰ অলপ হিচাপ নিকাচ বাকী আছে। কালি ৰাজে মোৰ গাত হাত তুলিছে। সি মোক কৈছে সেইকাৰণে মই তোমাক ফোন কৰি মাতি পঠিয়াম। সন্মুখীয়ে সকলো হিচাপ নিকাচ কৰি লোৱাটো ভাল। মোৰ বিশ্বাস আছিল যে তুমি আহিবা, কাৰণ মই কাপোৰ নহয় যে কাৰোবাৰ কাৰণে মই ভয় কৰি থাকিম। অৱশ্যে পুলিচক কথাটো কোৱাৰ প্ৰয়োজন বুলি ভাবিলো। জানা,
মই গৈ থকাই ভাল হ'ব নেকি? ৰব, মোৰ ছোৱালীজনীক ইমোশ্যনেল ব্লেকমেইল কৰি মোৰ পৰা আঁতৰাই পঠিয়াইছো তো, এতিয়া তয়ে তাইক ঘূৰাই আনিব লাগিব যিকোনো প্ৰকাৰে। ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমূল দ্য টেষ্ট অৱ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।